ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদৰ 74 সংখ্যক অধিৱেশনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ভাষণ, সন্ত্ৰাসবাদৰ বিৰুদ্ধে বিশ্ব সম্প্ৰদায়ক ঐক্যবদ্ধ হোৱাৰ আহ্বান, পশুপালন আৰু পশু চিকিৎসা বিভাগে ৰাজ্যৰ কৃষিখণ্ডৰ ব্যাপক বিকাশত বৰঙণি যোগাব পাৰে বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ মন্তব্য, আৰু আজি মহালয়া দেৱী দুৰ্গাৰ আগমনেৰে দুৰ্গোৎসৱৰ শুভাৰম্ভণি। নমস্কাৰ, পুৱাৰ বাতৰিৰ সৈতে ষ্টুডিঅ'ৰ মজিয়াত মই উৎপল কুমাৰ দাস। এতিয়া বিতং বাতৰি। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সন্ত্ৰাসবাদৰ বিৰুদ্ধে সমগ্ৰ বিশ্বক ঐক্যবদ্ধ হ'বলৈ আহ্বান জনাইছে। কালি নিউয়ৰ্কত ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদৰ 74 সংখ্যক অধিৱেশনত ভাষণ দি মোদীয়ে কয় যে ভাৰতে বিশ্ববাসীক কেতিয়াও যুদ্ধ দিয়া নাই, বুদ্ধকহে দিছে। যুদ্ধৰ পৰিৱৰ্তে শান্তিৰ বাৰ্তা বিলোৱাৰ ক্ষেত্ৰত অগ্ৰণী ভূমিকা লোৱা ভাৰতৰ স্থিতি দৃঢ়তাৰে দাঙি ধৰি তেওঁ কয় যে সন্ত্ৰাসবাদ হ'ল বিশ্বৰ প্ৰতি প্ৰত্যাহ্বান। এই প্ৰসংগত বিভাজিত বিশ্বই ৰাষ্ট্ৰসংঘৰ মূল আদৰ্শক আঘাত কৰে বুলি মোদীয়ে কয়। ভাৰতে জনকল্যাণৰ জৰিয়তে জগত কল্যাণৰ কাৰ্যসূচী ৰূপায়ণ কৰিছে বুলি উল্লেখ কৰি প্ৰধানমন্ত্ৰীয়ে কয় যে গোলকীয় বিষয়সমূহ নিষ্পত্তি কৰাৰ ক্ষেত্ৰত বিশ্ব সম্প্ৰদায়ৰ সৈতে ঐক্যবদ্ধভাৱে কাম কৰি যাবলৈ ভাৰত প্ৰতিশ্ৰুতিবদ্ধ। প্ৰধানমন্ত্ৰীয়ে নিজৰ ভাষণত বিকাশ আৰু জলবায়ু পৰিৱৰ্তনকে ধৰি ভালেমান বিষয়ত ৰাষ্ট্ৰসংঘৰ দৃষ্টি আকৰ্ষণ কৰে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কয় যে ৰাজ্যৰ কৃষিখণ্ডটোৰ বিকাশ সাধনৰ বাবে আধুনিক প্ৰযুক্তিৰ প্ৰয়োগ অপৰিহাৰ্য। কালি গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতাল প্ৰেক্ষাগৃহত অনুষ্ঠিত অসম পশুপালন তথা পশু চিকিৎসা বিভাগৰ ভেটকন 2019 শীৰ্ষক অধিৱেশনত ভাষণ দি মুখ্যমন্ত্ৰীয়ে কয় যে ৰাজ্যখনৰ অৰ্থনীতিৰ প্ৰকৃত বিকাশৰ কাৰণে 38 লাখ কৃষক পৰিয়ালৰ উন্নতি সাধন কৰিব লাগিব। কৃষকসকলক সন্মান প্ৰদৰ্শন কৰিবলৈ সকলোকে আহ্বান জনাই মুখ্যমন্ত্ৰীয়ে কৃষিক এটা উৎকৃষ্ট উপজীৱ্য হিচাপে ল'বলৈ যুৱ সমাজক আহ্বান জনায়। অনুষ্ঠানত কৃষিমন্ত্ৰী অতুল বৰা আৰু অসম পশুধন তথা হাঁহ কুকুৰা নিগমৰ অধ্যক্ষ মনোজ শইকীয়া আৰু মুখ্যমন্ত্ৰীৰ প্ৰেছ উপদেষ্টা ঋষিকেশ গোস্বামীও উপস্থিত আছিল। পাছত এখন সংবাদমেলত অংশগ্ৰহণ কৰি পশু চিকিৎসা আৰু পশুপালন বিভাগৰ মন্ত্ৰী অতুল বৰাই কয় যে ৰাজ্যৰ পশুপালন তথা পশু চিকিৎসা খণ্ডটোৰ বিস্তৃত উন্নয়নৰ বাবে অসম চৰকাৰে ভালেমান গুৰুত্বপূৰ্ণ ব্যৱস্থা গ্ৰহণ কৰিছে। তেওঁ কয় যে 2022 চনৰ ভিতৰত কৃষকৰ উপাৰ্জন দুগুণ কৰাৰ বাবে প্ৰধানমন্ত্ৰীয়ে লোৱা লক্ষ্যত উপনীত হ'বৰ কাৰণে বিভাগটোৱে আৱশ্যকীয় পদক্ষেপ গ্ৰহণ কৰিছে। সেই অনুসৰি পশু চিকিৎসা বিভাগত খালী হৈ থকা বিভিন্ন পদত নিয়োগৰ ব্যৱস্থাকে ধৰি ভালেমান পদক্ষেপ গ্ৰহণ কৰা হৈছে আৰু অচিৰেই বিভাগটো পুনৰুজ্জীৱিত হৈ উঠিব। অসমত চূড়ান্ত NRCৰ পৰা নাম বাদ পৰা লোকসকলক আপীল কৰাৰ সুযোগ দিয়াৰ বাবে অসম চৰকাৰে অতিৰিক্ত 200খন আপীল বিদেশী ন্যায়াধিকৰণ গঠনৰ অধিসূচনা জাৰি কৰিছে। ইতিমধ্যে 100খন বিদেশী ন্যায়াধিকৰণ থকা জিলাসমূহত এই আপীল ন্যায়াধিকৰণসমূহ স্থাপন কৰা হ'ব। যোৱা 31 আগষ্টত প্ৰকাশিত চূড়ান্ত NRCৰ পৰা প্ৰায় 19 লাখ লোকৰ নাম বাদ পৰিছিল। এইসকল লোকে এতিয়া বিদেশী ন্যায়াধিকৰণসমূহত আপীল কৰিব পাৰিব। অধিসূচনা অনুযায়ী নগাঁও জিলাত সৰ্বাধিক 15খন বিদেশী ন্যায়াধিকৰণ আৰু তাৰ পাছতে দৰং জিলাত 10খন বিদেশী ন্যায়াধিকৰণ স্থাপন কৰা হ'ব। গুৱাহাটীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত কালি আয়োজিত এটা অনুষ্ঠানত বিশ্ব পৰ্যটন দিৱস পালন কৰা হয়। এই অনুষ্ঠানতে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আমাৰ আলহী নামৰ অসম পৰ্যটন বিভাগে নিৰ্মাণ কৰা 28টা হোমষ্টে আনুষ্ঠানিকভাৱে মুকলি কৰে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান, মানাহ ৰাষ্ট্ৰীয় উদ্যান, মাজুলী আৰু ডিব্ৰু চৈখোৱাত এই হোমষ্টেসমূহ নিৰ্মাণ কৰা হৈছে। এই উপলক্ষে দিয়া ভাষণত সোণোৱালে কয় যে পৰ্যটন উদ্যোগটোত বহুসংখ্যক লোকৰ কৰ্মসংস্থাপনৰ লগতে ৰাজ্যৰ অৰ্থনীতি টনকিয়াল কৰাৰ প্ৰচুৰ থল আছে আৰু সেয়ে ৰাজ্য চৰকাৰে পৰ্যটন ক্ষেত্ৰৰ বিকাশত সৰ্বাধিক গুৰুত্ব আৰোপ কৰিছে। ফলস্বৰূপে ৰাজ্যখনলৈ পৰ্যটকৰ আগমনো যথেষ্ট বৃদ্ধি পাইছে। অসম পৰ্যটন উন্নয়ন নিগমৰ অধ্যক্ষ জয়ন্ত মল্লবৰুৱাই অনুষ্ঠানত ভাষণ দি নিগমে গ্ৰহণ কৰা কাৰ্যসূচীৰ বিষয়ে উল্লেখ কৰে। অনুষ্ঠানত মুখ্যমন্ত্ৰীৰ মিডিয়া উপদেষ্টা ঋষিকেশ গোস্বামী প্ৰমুখ্যে কেইবাগৰাকীও ব্যক্তি উপস্থিত আছিল। মুখ্যমন্ত্ৰীয়ে এই অনুষ্ঠানতে পৰ্যটন দিৱস উপলক্ষে আয়োজিত বিভিন্ন প্ৰতিযোগিতাৰ বঁটাসমূহো প্ৰদান কৰে। অসম মাধ্যমিক শিক্ষা পৰিষদে পৰৱৰ্তী শৈক্ষিক বৰ্ষৰ পৰা বাণিজ্য বিষয়টো 9ম আৰু 10ম শ্ৰেণীৰ বাবে ঐচ্ছিক বিষয় হিচাপে অন্তৰ্ভুক্ত কৰিবলৈ সিদ্ধান্ত লৈছে। মাধ্যমিক পৰ্যায়ৰ শৈক্ষিক সংস্কাৰৰ বাবে লোৱা এই কাৰ্যসূচীৰ অংশ হিচাপে গুৱাহাটী বাণিজ্য মহাবিদ্যালয়ত কালি আয়োজিত এটা অনুষ্ঠানত শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই 9ম শ্ৰেণীৰ বাবে প্ৰকাশিত এন ইন্ট্ৰডাকশ্যন টু কমাৰ্চ নামৰ পাঠ্যপুথি এখন আনুষ্ঠানিকভাৱে উন্মোচন কৰে। ছাত্ৰ ছাত্ৰীসকলৰ বাবে অনুৰূপ পাঠ্যপুথি প্ৰণয়নৰ ক্ষেত্ৰত অসম মাধ্যমিক শিক্ষা পৰিষদ আৰু উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে চলোৱা প্ৰচেষ্টাৰ শলাগ লৈ ভট্টাচাৰ্যই কয় যে হাইস্কুল পৰ্যায়ত বাণিজ্য বিষয়টো ঐচ্ছিক বিষয় হিচাপে অন্তৰ্ভুক্ত কৰাত ভৱিষ্যতৰ পাঠ্যক্ৰম সম্পৰ্কে সিদ্ধান্ত লোৱাত ছাত্ৰ ছাত্ৰীসকলৰ বিশেষ সুবিধা হ'ব। ভাষণত মন্ত্ৰীগৰাকীয়ে কয় যে স্মাৰ্ট চিটি প্ৰকল্পৰ অধীনত অচিৰেই গুৱাহাটীত উন্নত আন্তঃগাঁথনিৰে স্মাৰ্ট ক্লাছৰুম প্ৰৱৰ্তন কৰা হ'ব।
অনুষ্ঠানত ভাষণ দি সেবাৰ অধ্যক্ষ আৰ চি জৈনে কয় যে বাণিজ্য বিষয়টোত চৰকাৰী বিদ্যালয়ৰ শিক্ষকসকলক অহা 18 নৱেম্বৰৰ পৰা 5 দিনীয়া প্ৰশিক্ষণ দিয়া হ'ব। অনুষ্ঠানত শিক্ষা উপদেষ্টা ডক্টৰ মিহিৰ কান্তি চৌধুৰী আৰু অসম উচ্চতৰ মাধ্যমিক শিক্ষা পৰিষদৰ অধ্যক্ষ দয়ানন্দ বৰগোহাঁই প্ৰমুখ্যে কেইবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত আছিল। মেঘালয়স্থিত USTMত কালি আয়োজিত এটা অনুষ্ঠানত 2019 চনৰ নেট গেট শ্লেটৰ পৰীক্ষাত কৃতকাৰ্য হোৱা 58 গৰাকী শিক্ষাৰ্থীক পাঠ্যক্ৰমৰ সমুদায় মাচুল ঘূৰাই দিয়া হয়। মেঘালয়ৰ স্বাস্থ্যমন্ত্ৰী AL হেকে অনুষ্ঠানত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰে। এই অনুষ্ঠানতে ফাৰ্মাচিউটিকেল ছায়েন্সৰ আনুষ্ঠানিকভাৱে উদ্বোধন কৰা হয়। বিশিষ্ট চিকিৎসক ইলিয়াছ আলীকো এই অনুষ্ঠানতে সম্বৰ্ধনা জনোৱা হয়। আজি মহালয়া। হিন্দু ধৰ্মৰ নিয়ম অনুসৰি আজিৰ দিনটোতে পূৰ্বপুৰুষৰ তৃপ্তিৰ অৰ্থে পিণ্ডদান কৰা হয়। এই উপলক্ষে গুৱাহাটীৰ শুক্ৰেশ্বৰ দেৱালয় ঘাটত ব্ৰহ্মপুত্ৰত স্নান কৰি অগণন ভক্তই পূৰ্বপুৰুষলৈ পিণ্ড দান কৰে। ইয়াৰ উপৰিও পাণ্ডু, মালিগাঁও, উত্তৰ গুৱাহাটীৰ অশ্বক্লান্ত আদিতো পুৱাৰ ভাগতে বহুসংখ্যক লোকৰ সমাগম হয়। আজিৰ দিনটোতে দুৰ্গা দেৱীৰ প্ৰতিমাত চকু আঁকি মৃন্ময় শিল্পীসকলে প্ৰাণৱন্ত কৰি তোলে। চৰাইদেউক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে গঢ়ি তোলাৰ লগতে শিৱসাগৰ আৰু তেজপুৰ চহৰক হেৰিটেজ চিটি হিচাপে গঢ়ি তোলা হ'ব। কালি অসম চৰকাৰৰ প্ৰত্নতত্ত্ব সঞ্চালকালয়ে কলিয়াবৰ মহকুমা প্ৰশাসনৰ সহযোগত কলিয়াবৰ আমনিত দিনজোৰা কাৰ্যসূচীৰে উদযাপন কৰা ঐতিহ্য সজাগতা অনুষ্ঠানত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰি অসম চৰকাৰৰ জলসম্পদ, বিজ্ঞান, প্ৰত্নতত্ত্ব আৰু পুথিভঁৰাল আদি বিভাগৰ মন্ত্ৰী কেশৱ মহন্তই এই কথা প্ৰকাশ কৰে। অনুষ্ঠানৰ সৈতে সংগতি ৰাখি অনুষ্ঠিত কৰা আলোচনাচক্ৰত মুখ্য বক্তা হিচাপে অংশগ্ৰহণ কৰে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ মুৰব্বী অধ্যাপিকা ডক্টৰ শীলা বৰাই। মন্ত্ৰী মহন্তই এই উপলক্ষে প্ৰকাশ কৰা ঐতিহ্যমণ্ডিত কলিয়াবৰ শীৰ্ষক এখন গ্ৰন্থও উন্মোচন কৰে। ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ মুৰব্বী মোহন ভাগৱতে 4 দিনীয়া বৰাক উপত্যকাৰ ভ্ৰমণৰ কাৰ্যসূচীলৈ কালি শিলচৰত উপস্থিত হয়। স্থানীয় কৃষক ভৱনত বিভিন্ন স্থানৰ পৰা অহা সংঘৰ কৰ্মকৰ্তা, বিশ্ব হিন্দু পৰিষদ, বজৰং দল আৰু বিজেপি নেতাকৰ্মীসকলৰ সৈতে ভাগৱতে মত বিনিময় কৰে। চূড়ান্ত NRCৰ পৰা বাদ পৰা 12 লাখ হিন্দু লোকক সুৰক্ষা দিয়াৰ বিষয়টোক লৈ ভাগৱতে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ সৈতে আলোচনাত মিলিত হোৱাৰ সম্ভাৱনা আছে। বৰ্তমান ৰূপায়ণ হৈ থকা পোষণ মাহৰ অংশ হিচাপে কৰিমগঞ্জ জিলা প্ৰশাসনে কালি কৰিমগঞ্জত পোষণ অভিযান কাৰ্যসূচী ৰূপায়ণ কৰে। স্বাস্থ্য বিভাগৰ কৰ্মচাৰীৰ লগতে বহুসংখ্যক মহিলা আৰু শিশুৱে এই যাত্ৰা কাৰ্যসূচীত অংশগ্ৰহণ কৰে। জিলাখনৰ উপায়ুক্ত MS মণিবন্ননেও কাৰ্যসূচীত অংশগ্ৰহণ কৰে। খাদ্য দান কৰি ভোক নিবাৰণ কৰক আৰু সকলোৰে মুখত হাঁহি বিৰিঙক, এই সংকল্পৰে কালি যোৰহাটত ফিডিং ইণ্ডিয়াৰ উদ্যোগত নগৰৰ KB ৰোডত এটা হেপী ফ্ৰিজ মুকলি কৰা হয়। জিলাখনৰ উপায়ুক্ত ৰশ্মি অপৰাঞ্জী কোৰেটিয়ে এই কাৰ্যসূচী উদ্বোধন কৰে। ঘৰে ঘৰে ৰাহি হোৱা খাদ্যবস্তু খাদ্য উপযোগী অৱস্থাত ফ্ৰিজত ৰাখি ভোকাতুৰ ৰাইজক প্ৰদান কৰা হ'ব। গোৱালপাৰা চহৰৰ বাপুজী নগৰৰ সমন্বয় খেলপথাৰত কালিৰে পৰা পূৰ্ণ কোঁৱৰ ৰাভা আৰু অৰ্জুন নাথ সোঁৱৰণী ফুটবল প্ৰতিযোগিতা অনুষ্ঠিত হৈছে। গোৱালপাৰা জিলা ক্ৰীড়া সন্থাৰ সভাপতি জিতেন দাসে উদ্বোধন কৰা প্ৰথমখন খেলত গোৱালপাৰা একাডেমীয়ে হাতীগাঁও FC দলক টাইব্ৰেকাৰৰ সহায়ত 3-0 গ'লত পৰাজিত কৰে। সমগ্ৰ ৰাজ্যৰ লগতে কালি যোৰহাট জিলা কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে যোৰহাট জিলাৰ উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত মূল্যবৃদ্ধি ৰোধৰ দাবীত অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে। প্ৰতিবাদকাৰীসকলে পিঁয়াজকে ধৰি অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য ৰোধ কৰিবলৈ চৰকাৰক দাবী জনায়। গোৱালপাৰা জিলা গোৰ্খা ছাত্ৰ সন্থাই গোৰ্খাসকলৰ নাম NRCৰ পৰা বাদ পৰাৰ প্ৰতিবাদত কালি জিলাৰ উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত 2 ঘণ্টীয়া ধৰ্মঘট কাৰ্যসূচী পালন কৰে। গোৰ্খাসকলৰ নাম বিনা চৰ্তে NRCত অন্তৰ্ভুক্ত কৰিবলৈ তেওঁলোকে দাবী জনায়। সদৌ অসম ছাত্ৰ সন্থা, টাই আহোম ছাত্ৰ সন্থা, TMPK, জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদকে ধৰি 25টা সংগঠনে কালি উত্তৰ লখিমপুৰ নগৰৰ লগতে জিলাখনৰ বিভিন্ন ঠাইত নদী বান্ধ নিৰ্মাণ কাৰ্য পুনৰ আৰম্ভ কৰাৰ প্ৰতিবাদ জনাই জোৰ সমদল উলিয়ায়। প্ৰতিবাদকাৰীসকলে নামনি সোৱণশিৰি নদী বান্ধ নিৰ্মাণ কাৰ্য ততালিকে বন্ধ কৰিবলৈ দাবী জনায়। ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদৰ 74সংখ্যক অধিৱেশনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ভাষণ, সন্ত্ৰাসবাদৰ বিৰুদ্ধে বিশ্ব সম্প্ৰদায়ক ঐক্যবদ্ধ হোৱাৰ আহ্বান, পশুপালন আৰু পশু চিকিৎসা বিভাগে ৰাজ্যৰ কৃষিখণ্ডৰ ব্যাপক বিকাশত বৰঙণি যোগাব পাৰে বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ মন্তব্য, আৰু আজি মহালয়া, দেৱী দুৰ্গাৰ আগমনেৰে দুৰ্গোৎসৱৰ শুভাৰম্ভণি।
পুৱাৰ বাতৰি ইমানতে শেষ হ'ল। নমস্কাৰ।